ঘৰুৱা চিলিণ্ডাৰৰ অবিহনে আমি জীৱন নিৰ্বাহৰ কথা চিন্তাই কৰিব নোৱাৰোঁ। কিন্তু বিভিন্ন সময়ত এনে চিলিণ্ডাৰৰ ওজন কম হোৱাৰ অভিযোগ উত্থাপিত হয়। প্ৰয়োজনতকৈ বহু সময়ত কোম্পানীয়ে কম পৰিমাণৰ গেছ ভৰাই চিলিণ্ডাৰ পঠিয়ায়। চিলিণ্ডাৰ চুৰিও হয় বিভিন্ন প্ৰান্তৰ পৰা। এই সকলো সমস্যাৰ এতিয়া সমাধান উলিয়াইছে ভাৰত চৰকাৰে। শীঘ্ৰে ঘৰুৱা চিলিণ্ডাৰত সংযোগ কৰা হ'ব QR কোড। এই QR কোড চিলিণ্ডাৰত সংযোগ কৰাৰ লগে লগেই চিলিণ্ডাৰ চুৰি একেবাৰে বন্ধ হৈ যাব, কিয়নো ইয়াৰ জৰিয়তে প্ৰতিটো চিলিণ্ডাৰ অতি সহজতেই ট্ৰেক কৰিব পৰা যাব। চিলিণ্ডাৰৰ ওজন আৰু এক্সপায়াৰী ডেটো এই QR কোড স্কেন কৰাৰ লগে লগেই গম পাব গ্ৰাহকে। কেৱল সিমানেই নহয়, চিলিণ্ডাৰ ক'ত ফিলিং কৰা হৈছে আৰু কিদৰে বিতৰণ কৰা হৈছে তাৰো তথ্য এই QR কোডৰ জৰিয়তে গ্ৰাহকে লাভ কৰিবলৈ সক্ষম হ'ব। আগন্তুক 3 মাহৰ ভিতৰতেই দেশৰ চিলিণ্ডাৰসমূহত এই QR কোড সংযোগ কৰিব। পেট্ৰলিয়াম মন্ত্ৰী হৰদীপ সিং পুৰীৰ তৰফৰ পৰা এই কথা প্ৰকাশ কৰা হৈছে। নিজৰ টুইটাৰত এই ভিডিঅ' মুকলি কৰিছে মন্ত্ৰীগৰাকীয়ে। অৰ্থাৎ চিলিণ্ডাৰ চুৰিৰ সমস্যাৰ পৰা এতিয়া পৰিত্ৰাণ পাব গ্ৰাহকে। আপুনি চিলিণ্ডাৰটো অৰ্ডাৰ দিয়াৰ পিছত সেইটো ক'ত ফিল কৰা হৈছে আৰু কেতিয়া আপোনাৰ ওচৰত পাব সকলো তথ্য আপুনি লাভ কৰিবলৈ সক্ষম হ'ব। নতুন যিসমূহ চিলিণ্ডাৰ তাত এই QR কোড পূৰ্বৰে পৰা সংযোগ হৈ আহিব, আৰু পুৰণি চিলিণ্ডাৰসমূহত মেটেল QR কোড সংযোগ কৰিব চৰকাৰে। ব্যুৰো ৰিপৰ্ট, টাইম 8।